মৰাণৰ কিশোৰ হলিল সমাধি। মৰাণৰ দিখাৰী নেপালী গাঁৱত আজি আবেলি এটি কিশোৰ হলিল সমাধি ঘটে। কিশোৰটি পকু লোহাৰৰ পুত্ৰ ইন্দ্ৰজিৎ লোহাৰ 13 বছৰ। সপ্তম শ্ৰেণীত অধ্যয়নৰত কিশোৰটি আজি বিদ্যালয়ৰ পৰা আহি ওচৰতে থকা এটা পুখুৰীত জাল লৈ মাছ মাৰিবলৈ গৈছিল। বহু সময় ধৰি কিশোৰটি নেদেখি পৰিয়ালৰ লোকে পুখুৰীত নামি সন্ধান চলাওঁতে কিশোৰটি উদ্ধাৰ হয়। উদ্ধাৰ হোৱা কিশোৰটি তিৰৈস্থিত চিকিৎসালয়লৈ অনা হয় যদিও চিকিৎসকে তেওঁক মৃত ঘোষণা কৰে। পুখুৰীটো পাৰত এখন জাল উদ্ধাৰ হোৱা কথা জানিবলৈ দিছে পৰিয়ালৰ লোকে। আহি মানে মইতো ঘৰত নাছিলোঁ, মাকো নাছিলোঁ, মাকে পাত ছিঙি গৈছিলে। মই গৰুৰ কাৰণে ঘাঁহ কাটিব গৈছিলোঁ পথাৰত। আহি মই নাপালোগৈ, মানে ল'ৰাটো যেনে তেনে গাঁৱৰ নহয় যে ক'ৰ পৰা উলিয়ালোঁ, নিজৰ পুখুৰীৰ পৰা উলিয়ালোঁ। কি কৰিব গৈছিলে পুখুৰীত? মই ল'ৰাটোৰ হাতত জালহে দেখিলোঁ, ৰছীটো বান্ধ খোৱা আছিলে। কি নাম ল'ৰাটো? ল'ৰাটোৰ নাম ইন্দ্ৰজিৎ লোহাৰ। কোন স্কুলত? ল'ৰাটো মানে মোটামুটি স্কুলৰ পৰা আহিলে আপোনাৰ 2টামান বজাত। 2টামান বজাত আহি পিনে তেওঁ ভাত চাত খাই মেলি, পুখুৰী আছে হ'ল মোৰ তাতে জাল মাৰিব গ'ল। তো মই অলপ দূৰত আছিলোঁ, মই তেওঁৰ দায়িত্ব হৈ মই আহি কিনে মানুহকেইটা হালা কৰি আছে যে ল'ৰাটো ডুবিলে। মই গৈ কিনে বুৰ মাৰিলোঁ, প্ৰায় 10 মিনিটমান সময় মই তলত বিচাৰিলোঁ পুখুৰীটোত। প্ৰায় ময়ো ভাগৰি গ'লোঁ আৰু, মানে তাৰপিছত বিচাৰি ওচৰৰ দাদাসকলো আহিলে, 4-5জন সোমাই কিনে তেওঁৰ মৃতদেহটো উদ্ধাৰ কৰা হ'ল পুখুৰীটো। অন্ততঃ তেতিয়ালৈকেতো আৰু আমি কিলো হস্পিটেল আনিলো। হস্পিটেল আনি কিনে মোটামুটি বাইদেৱে ক'লে নাই বুলি আৰু ঘোষণা কৰিলে। তেতিয়া আমি আৰু আৰক্ষীৰ ওচৰত আনি কিনে আৰু আগত কিবা পোষ্টমৰ্টমৰ